Hello guys, welcome back to my YouTube channel Diganta Guwalla. মই Diganta আপোনালোকৰ মোৰ YouTube চেনেলত স্বাগতম জনাইছো। মই আজি কম আপোনালোকক অৰুণোদয় আঁচনিত আপোনাৰ নামটো আছে নে নাই কেনেকৈ অনলাইন চেক কৰিব আপোনাৰ মোবাইলত। আজি ভিডিঅ'টোতে বিষয়ে আলোচনা কৰিম। মোৰ চেনেলত প্ৰথমবাৰলৈ আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো অন কৰি অল কৰি দিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰিব www.orunodoi.in। এই ৱেবছাইটটোৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব। ডেছক্ৰিপশ্যনত আহি পেলাই ক্লিক কৰিলে এই পেজটোত ওপেন হৈ যাব আপোনালোকে। তাৰপিছত ইয়াত অৰুণোদয় এম্পাৱাৰিং ফেমিলাইজ, এম্পাৱাৰিং ওমেন, এম্পাৱাৰিং আসাম ইয়াত দিয়া থাকিব। তাৰপিছত ইফালে ছাইডত লগইন দিয়া থাকিব। এইটো একো কৰিব নালাগে। তাৰপিছত ইয়াত দিয়া আছে টোটেল বেনিফিচিয়াৰিজ 19,31,634। তাৰপিছত ইয়াত দিয়া আছে ভিউ ষ্টেটাছ, ৰেইছে কমপ্লেইণ্ট, ছাবমিট, গ্ৰেভেন্স আৰু ভিউ বেনিফিচিয়াৰী ষ্টেটাছ দিয়া আছে। ইয়াত আপোনালোকে আপোনালোকৰ নামটো অৰুণোদয় আঁচনিত আছে নে নাই চেক কৰিবলৈ হ'লে ভিউ ষ্টেটাছত ক্লিক কৰিব। ভিউ ষ্টেটাছত ক্লিক কৰাৰ পিছত ইয়াত ডিষ্ট্ৰিক্টকেইটা আহি গৈছে। ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পাছত ইয়াতে পেজটো আহি গৈছে। ইয়াত বেনিফিচিয়াৰী নাম্বাৰ আহি গৈছে, আপোনালোকৰ নামটো আহিব, তাৰপিছত জেগাটো আহিব আৰু IFSC কোড আহিব আৰু বেংকৰ নাম আহিব। ইয়াত দিয়া আছে 67,374 ৰেকৰ্ডছ, টোটেল পেজ 6,738টা পেজ আছে। ইয়াৰ ভিতৰত আপোনালোকৰ নাম আছে নাই এইটো চেক কৰিব পাৰে। নেক্সট দিয়া আছে, এনেকুৱা নেক্সটত ক্লিক কৰি পেলাই এনেকুৱা মানে চাব পাৰে। আৰু যদি বহুত যদি তলত আছে নামটো তেতিয়াহ'লে আপোনালোকৰ ইয়াত চাৰ্চ নেম বেনিফিচিয়াৰী নাম্বাৰ দিয়া আছে। ইয়াত আপোনালোকৰ নামটো টাইপ কৰি পেলাইও চাব পাৰে বা বেনিফিচিয়াৰী নাম্বাৰটো চাৰ্চ কৰি পেলাইও চাব পাৰে। তো ইয়াত এইকেইটা নামকেইটা দিয়া আছে। তাৰপিছত নামৰ এইটো তলৰ ছাইডৰ কাৰ্চিনটোত ক্লিক কৰিলে ইয়াত আপোনালোকৰ এইজ, ডিষ্ট্ৰিক্ট, ভিলেজ, পঞ্চায়ত আৰু ৱাৰ্ড নম্বৰকেইটা দিয়া থাকিব। তাৰপিছত ৰেইজ কমপ্লেইন আছে ইয়াত এনেকুৱা দিয়া। তাৰপিছত বেংকৰ IFSC কোড, কোনটো বেংকত মানে কোনটো বেংক দিছিলে ফৰ্মটো ফিল আপ কৰোঁতে সেইকেইটা বেংককেইটা আহিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং।